অযোধ্যাত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হোৱাৰ সময়তে সমগ্ৰ দেশজুৰি চৰ্চা চলিছে ৰামৰ প্ৰসংগ আৰু বৰ্তমান মই দেখুৱাব খুজিছোঁ গুৱাহাটীত থকা এটা ৰামৰ মন্দিৰ এয়া দেখুৱাইছোঁ এয়া সেই বিশেষ প্ৰতিমূৰ্তি আৰু বৰ্তমান মন্দিৰৰ সন্মুখত কিদৰে দেখা গৈছে বন্তি প্ৰজ্বলন কৰা হৈছে আৰু এই মূৰ্তিটো কিদৰে আৰু কেতিয়াৰ পৰা ইয়াত প্ৰতিষ্ঠা হৈছে এই বিষয়ে মই কথা পাতিম বৰ্তমান মোৰ কাষত আছে সবিতা শৰ্মা বাইদেউ আমি জানো যে 2008 চনত এই মন্দিৰটো প্ৰতিষ্ঠা কৰা হৈছিলে আচলতে বাইদেউ থাকোঁতে 2008 বাইদেউ যেতিয়া আহিলে দিল্লীৰ পৰা বাইদেউ মানে মামণি ৰসম বাইদেউ বাইদেউৰ কথাই কৈছোঁ মই বাইদেউ বুলিলে মামণি বাইদেউৰ কথাই আৰু তেওঁ যেতিয়া 2008 আগতে আহি পালে তেওঁ অৱসৰ পোৱাৰ পিছত তেওঁৰ এটাই ডাঙৰ প্ৰকল্প আছিল যে তেওঁ ৰামায়ণৰ ওপৰত চৰ্চা কৰিব ৰামায়ণৰ ওপৰত গোটেই জনসমাজৰ ওপৰত জনাব খুজিব আৰু তেওঁ নিজৰ ঠাইতে নিজৰ বাসভৱনতে ৰামৰ এটা অৱস্থান কৰিব আৰু সেইটো বাবে তেওঁ এই ভাবিলে এটা মূৰ্তি এটা কৰোঁ এই মূৰ্তিটো পিছে ইয়াতে কৰোৱা তেওঁ সেই 2008 কৰিছিলে প্ৰথমতে তেওঁ মূৰ্তিটো আমাৰ অৱস্থান আমাৰ লাইব্ৰেৰীটোতে আছিলে কিন্তু জাগাখিনি অকণমান ঠেক হয় তাৰপিছত এইটো এটা মন্দিৰৰ দৰে কৰা হ'ল আৰু ইয়াতে ৰামজনক প্ৰতিষ্ঠা কৰা হ'ল আমি জানো যে আপোনালোকে ইয়াত সদায় বন্তি প্ৰজ্বলন কৰে সন্ধিয়া সময়ত আৰু আগন্তুক সময়ত যেতিয়া অযোধ্যাত প্ৰাণ প্ৰতিষ্ঠা হ'ব সেইদিনাখনো আপোনালোকে কাৰ্যসূচী ৰাখিছে হয় তাতে সেইদিনাখনো আমি ৰাখিছোঁ আৰু আমাৰ খুব ভাল লাগিছে যে এতিয়া অযোধ্যাত এইখিনি গোটেইখিনি কামৰ কাৰণে আমাৰ গোটেই অসমতে আমিতো এতিয়া অসমৰ বাসী যিহেতু অসমৰ পৰাই ক'ব লাগিব যে ইমানখিনি চৰ্চা হৈছে আমাৰ ঘৰে ঘৰে আহিছে সবতছে ভাল লাগিছে আমাৰ এৰিয়াটোৰ আমি কৈছোঁ চবকে যে সিদিনাখন আমি চবকে মাতিছোঁ আমাৰ গোটেই আমাৰ ইয়াতে কাউন্সিলৰ ওচৰতে থাকে চ' মাতিছোঁ যে সিদিনাখন আমিও ইয়াতে এটা প্ৰতিষ্ঠা কিবা এটা মানে এটা কিবা প্ৰগ্ৰাম এটা সৰুকৈ এটা কৰিব বিচাৰিছোঁ সন্ধিয়া নৃত্যও বন্তি প্ৰজ্বলন কৰা হয় হয় সন্ধিয়া হয় নৃত্যও হয় আছে ই সদায় পিকুৱে কৰে আমি চাই যাওঁ আমি খালি বিচাৰোঁ যে এইটো যে আমি কিমান আগতেই কৰিছিলোঁ আৰু আমি ইয়াতে এইখিনি আমাৰ গোটেইখিনি আমাৰ পাৰ্চনেল জেগাখিনি আমাৰ হেৰি এই পৰিৱেশটো খুব ভাল খালি আমি বিচাৰোঁ যেন অৱশেষত ইন ফিউচাৰ যেন মানুহ আৰু আহে এতিয়া যিহেতু আমি চাৰিওফালে ইমান চবৰে আমাৰ ভাল লাগিছে যে 22 তাৰিখে এটা কিমান ডাঙৰ হেৰি এটা হ'ব প্ৰগ্ৰাম এটা চ' মানে যেন আৰু ইয়াতে মানুহ আহে আৰু যেন অধিক প্ৰসাৰ লাভ কৰে মই উল্লেখ কৰিব বিচাৰিছোঁ এয়া হৈছে আমাৰ সকলোৰে শ্ৰদ্ধাৰ প্ৰয়াত মামণি ৰসম গোস্বামী বাইদেউ মামণি ৰসম গোস্বামী বাইদেউৰ এয়া যি গুৱাহাটীত থকা যিটো বাসগৃহ এই বাসগৃহ প্ৰাংগণত যিটো ৰামায়ণী গৱেষণা প্ৰতিষ্ঠান আছে ৰামায়ণী গৱেষণা প্ৰতিষ্ঠান এয়া হৈছে ছাউথ ইষ্ট এছিয়া ৰামায়ণ ৰিচাৰ্চ চেণ্টাৰ আৰু এই চেণ্টাৰৰ যি চৌহদ এই চৌহদতে আচলতে মামণি বাইদেউৰ তত্ত্বাৱধানত 2008 চনত প্ৰতিষ্ঠা কৰা হৈছিলে এয়া মূৰ্তি আৰু ডক্টৰ মামণি ৰসম গোস্বামী বাইদেউৱে যিহেতু ৰামায়ণৰ চৰ্চা তেওঁ অহৰহভাৱে কৰি গৈছিলে গতিকে তেখেতৰ যি ৰামৰ প্ৰতি যি ভক্তি সেই ভক্তিৰ আচলতে আমি নিদৰ্শন দেখা পাইছোঁ আৰু সকলোৱে সন্ধিয়া সময়ত এই মূৰ্তি প্ৰাংগণত সকলোৱে বন্তি প্ৰজ্বলন কৰে আৰু সমাগত সময়ত আগন্তুক সময়তো তেওঁলোকে এই কাৰ্যসূচী তেওঁলোকে অব্যাহত ৰাখিব